নমস্কাৰ দূৰদৰ্শনৰ সমূহ দৰ্শকলৈ শুভেচ্ছা জনাই আজি আমাৰ অনুষ্ঠান জীৱন মধুৰ আৰম্ভ কৰিবলৈ ওলাইছোঁ। আজি আমাৰ বিশেষভাৱে বিষয়বস্তুটো হ'ল বৰ্তমান পৰিস্থিতিৰ লগত খাপ খুৱাই ছাত্ৰ ছাত্ৰীক বৰ্তমান পৰিস্থিতিত কি হিচাপে তেওঁলোকক মানসিকভাৱে আমি এটা ভাল উদগনি জগাই তেওঁলোকৰ জীৱনটো ভাল কৰিবলৈ পাৰোঁ, তাৰ ওপৰত আমাৰ আজি বিশেষ অনুষ্ঠান আৰম্ভ হৈছে। জীৱন মৰণৰ অনুষ্ঠানত আমি সদায় এটা ভাল মানুহক মেছেজ দিবলৈ সদায় চেষ্টা কৰি আহিছোঁ আৰু আজিৰ আমাৰ অনুষ্ঠানৰ মুখ্য অতিথি হ'ল ডক্টৰ মনোজ কুমাৰ মহন্ত। তেখেত প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু ছাৰক আজি অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি আনিবলৈ পাই আমি সঁচাই আনন্দিত অনুভৱ কৰিছোঁ। ছাৰ নমস্কাৰ, আৰু আপোনাক ষ্টুডিঅ'ৰ মজিয়ালৈ স্বাগতম জনালোঁ। ধন্যবাদ। হয় ছাৰ, আপুনি এখন কলেজৰ অধ্যক্ষ, হয় বহু ষ্টুডেণ্ট পায়, হাজাৰ হাজাৰ ষ্টুডেণ্ট পায় বুলি ক'লেও বেয়া নহয়, যিহেতু এখন যথেষ্ট ডাঙৰ কলেজৰ প্ৰাগজ্যোতিষ কলেজখন বহুত ডাঙৰেই কলেজ, তাত যথেষ্ট 2000-2500 ল'ৰা ছোৱালী আছে, শিক্ষানুষ্ঠানত বেছিয়ে আছে যদি কম নাই, আৰু মোৰে সৌভাগ্য আজি আপোনাক মই ল'বলৈ পাৰিছোঁ, তাৰ বাবে মোৰে বৰ আনন্দ পাইছোঁ। আৰু আজিৰ যিটো বিশেষ আমাৰ যিটো ছাবজেক্টটো আজি আমাৰ বিষয়বস্তু যিটো, এইটো শিক্ষাৰ লগত জড়িত, যিহেতু আপুনি এটা ইমান ডাঙৰ অৰ্গেনাইজেশ্যনৰ লগত জড়িত হৈ আছে শিক্ষা অনুষ্ঠানৰ লগত। ছাৰ, আজিৰ যিটো পৰিস্থিতি হৈছে বৰ্তমান, ছাত্ৰ ছাত্ৰীক আমি কি হিচাপে এটা ভাল শিক্ষা দি লৈ আজিৰ পৰিস্থিতিৰ লগত, যিহেতু এতিয়া কৰোণা মহামাৰী চলি আছে গোটেই বিশ্বত, আজি দুবছৰে হ'বলগীয়া হ'ল, বৰ্তমানে এবছৰটো সম্পূৰ্ণৰূপে ওলাই গ'ল আৰু এতিয়াও যিহেতু আকৌ আৰম্ভ হৈছে ছেকেণ্ড ফেজ বা থাৰ্ড ফেজ বুলি কোৱা গৈছে, এই পৰিস্থিতিৰ অৱস্থাত আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক কি হিচাপে এটা ভাল এটা ধৰক শিক্ষা দি লৈ আমি কেনেকৈ সিহঁতৰ জীৱনটোক ভাল পথলৈ নিবলৈ পাৰোঁ আৰম্ভ কৰিবলৈ মই খুবেই ভাল পাম ছাৰ। আপোনাক ধন্যবাদ জনাইছোঁ প্ৰথমতে এনেকুৱা এটা তত্ত্বগধুৰ বিষয়ৰ ওপৰত আলোচনা কৰাৰ কাৰণে। সাম্প্ৰতিক সময়ৰ যিটো আমি আটাই ভুগি আছোঁ, আমি কষ্টটো পাই আছোঁ, শিক্ষক শিক্ষয়িত্ৰী বা ছাত্ৰ ছাত্ৰী আটাই, অভিভাৱক আটাই, সমগ্ৰ বিশ্বই যোৱা 2019 চনৰ ডিচেম্বৰ মাহৰ পৰা প্ৰথম যেতিয়া ইউহান চিটি চাইনাৰ তাত যেতিয়া ভাইৰাছটোৰ অৱস্থিতি ধৰা পৰিছিলে, তাৰপিছত আমাৰ ভাৰতবৰ্ষত আমি 2020 চনৰ ফেব্ৰুৱাৰী মাহত প্ৰথম কেছটো ডিটেক্ট হৈছিলে, গতিকে তাৰপিছত আমাৰ ইয়াত মাৰ্চৰ পৰা লকডাউন দিয়া হ'ল 2020ৰ, এতিয়া 2021 চনৰ আজি এপ্ৰিল মাহৰ আমি 20 তাৰিখে ষ্টুডিঅ'ত বহি কথা পাতি আছোঁ। সমগ্ৰ বিশ্বত আপুনি এটা ষ্টেটিষ্টিক্স পালে খুব দুখ লাগিব, বিশ্বৰ প্ৰায় 300 মান দেশৰ ভিতৰত প্ৰায় 250 কোটি ল'ৰা ছোৱালী ফ্ৰম প্ৰি প্ৰাইমেৰী টু মাষ্টাৰ ডিগ্ৰী লেভেল, মই গোটেইখিনিক ৰিচাৰ্চ স্কলাৰখিনিক মই ইয়াত সামৰি লোৱা নাই, গতিকে প্ৰায় বিশ্বত 250 কোটিমান ষ্টুডেণ্ট ইম্পেক্ট হৈছে, মানে ভুগিছে এই ভাইৰাছটোৰ কাৰণে, কাৰণ গোটেই বিশ্বত লকডাউন ইম্পেক্ট কৰা হ'ল, গোটেই শ্বাটডাউন কৰা হ'ল, আমেৰিকা, ৰাছিয়া, ফ্ৰান্স, জাৰ্মানী, আমাৰ ইণ্ডিয়াৰ কথাটো আমি নকলোৱে, আমিতো গমেই পাই আছোঁ আমাৰ ইয়াত কি ঘটি আছে, গতিকে অকল যে ভাৰতবৰ্ষত বা অসমতেই ভুগিছোঁ তেনেকুৱা নহয়, উন্নত ৰাষ্ট্ৰবোৰেও ইয়াক তাৰমানে কণ্ট্ৰল কৰিব পৰা নাই, চাম অফ দ্য কাউণ্ট্ৰিজ দে হেভ ফেচ দ্য থাৰ্ড ৱেভ অলছ' এতিয়া তৃতীয়টো ঢৌ তেওঁলোকৰ তাত চলি আছে, ভাৰতবৰ্ষৰ দ্বিতীয়টো ঢৌ চলি আছে। অকল ভাৰতবৰ্ষৰ কথাই যদি কওঁ, অকল মই এখন এডুকেশ্যন, আপুনি মোক কৈছে যে মই এখন উচ্চ শিক্ষাৰ লগত জড়িত অনুষ্ঠানৰ প্ৰাগজ্যোতিষ কলেজ গুৱাহাটীৰ আটাইতকৈ পুৰণা কলেজ কেইখনৰ ভিতৰত এখন, অসমৰো এখন ভাল প্ৰতিষ্ঠিত কলেজ, মোৰ প্ৰায় 4000 মান ল'ৰা ছোৱালী আছে, অকল উচ্চ শিক্ষাতে যদি চাওঁ ভাৰতবৰ্ষৰ ক্ষেত্ৰত প্ৰায় আমাৰ ইয়াতে 32 কোটি ল'ৰা ছোৱালী, 32 crores, ইয়া 32 crores আপোনাৰ প্ৰি প্ৰাইমেৰী টু মাষ্টাৰ্ছ লেভেল, আমাৰ ইয়াত 900খন ইউনিভাৰ্চিটি আছে ভাৰতবৰ্ষত, গোটেই ভাৰতবৰ্ষত প্ৰায় 900খন, তাতকৈ বেছিয়ে হ'ব এতিয়া প্ৰাইভেট ইউনিভাৰ্চিটিবোৰ ধৰিলে, কলেজ আছে 40,000তকৈ অধিক প্ৰাইভেট কলেজবোৰ প্ৰায় মই ধৰাই নাই, তেনেকুৱাকৈ মানে LP স্কুল, হায়াৰ ছেকেণ্ডাৰী স্কুল আছে প্ৰায়
13 লাখমান আছে গতিকে ইমানবোৰ অনুষ্ঠান আছে তাত প্ৰায় 32 কোটি লৰা ছোৱালী আছে এই লৰা ছোৱালীখিনি যোৱা এটা বছৰ শিক্ষাবৰ্ষ মোটামুটি তেওঁলোকে হেৰুৱালে নষ্ট হ'ল পৰীক্ষা পাতিব নোৱাৰিলে এইবাৰ আমি ভাবিছিলোঁ যে পৰীক্ষাবোৰ এটা মেইন ষ্ট্ৰীমলৈ আহিছিলে লাহে লাহে স্বাভাৱিক অৱস্থালৈ ঘূৰি অহা বুলি আমি ভাবিছিলোঁ কিন্তু হঠাৎ যিটো আমাৰ পৰিস্থিতি হ'ল গোটেই ৰাজ্যবিলাকত ইউপিত চাওক আপুনি বিহাৰত চাওক বা উৰিষ্যাত চাওক দিল্লীত চাওক দিল্লীৰ অৱস্থা অতি বেয়া আমাৰ ইউপিৰ অৱস্থা অতি বেয়া মহাৰাষ্ট্ৰ আটাইতকৈ বেয়া এতিয়া আমাৰ গুৱাহাটীও লাহে লাহে সেইটো লাইনত গৈ আছে গতিকে ইয়াত হয়তো আমি আমাৰ জনসাধাৰণৰ বহুত ভুল আছে বা ক'ৰবাত পলিচিটো দুই এটা হয়তো ভুল থাকি যাব পাৰে এতিয়া আমি অনুভৱ কৰিছোঁ সেইটো কিন্তু গভৰ্ণমেণ্টৰ ফালৰ পৰা দে আৰ ট্ৰাইং দেয়াৰ লেভেল বেষ্ট এতিয়া আমি কিন্তু অলপ সজাগ হ'বৰ হ'ল আমি বিশেষত অকল শিক্ষাৰ ক্ষেত্ৰখনতে যদি চাওঁ যে যিটো হ'লটো মহামাৰীকটো কোনো বাধা দিব নোৱাৰে আহিলটো আহিল এতিয়া হাউ টু ৰেজিষ্ট ইট এণ্ড হাউ টু প্ৰটেক্ট আৱাৰ চেল্ফ আমি আমাক বচাই কেনেকৈ চলিব পাৰোঁ আৰু নাইবা প্ৰতিকাৰটো কেনেকুৱাকৈ পাব পাৰোঁ এতিয়া এটা শিক্ষাবৰ্ষ যাতে আৰু লষ্ট নহয় তাৰ কাৰণে আমি কেনেকুৱা ধৰণে কৰিব পাৰোঁ এই কথাখিনি আমি গভৰ্ণমেণ্টৰ ফালৰ পৰাও দে আৰ ট্ৰাইং দেয়াৰ লেভেল বেষ্ট চেষ্টা কৰি আছে আমিও এটা মেকানিজমৰ যেতিয়া এটা পাৰ্ট হিচাপে আমি আমাৰ ফালৰ পৰাও সাজু হৈ আছো এতিয়া আমি আজি ধৰক মোৰ কলেজতে পৰীক্ষা চলি আছে এনুৱেল পৰীক্ষা বহুত ষ্টুডেণ্টো অলপ আপত্তি কৰিছিল ছাৰ কভিডৰ সময়ত আমি যাম নে নাযাম মই বোলো পৰীক্ষাটোতো দিব পাৰিলে ভাল মেইনটেইনিং অল দ্য কভিড প্ৰটকলছ আমি কিন্তু পৰীক্ষাটো চলাই আছো আজিও চলি আছে মোৰ পৰীক্ষা গতিকে আমি চাওঁচোন যিমানলৈকে পাৰোঁ কাৰণ আমি যদি কভিড আহিছেই বুলি নৰ্মেল জীৱন ধাৰণটোতো আমি ক্ষতিগ্ৰস্ত কৰোঁ বা বাধাপ্ৰাপ্ত কৰোঁ তেতিয়াহ'লে ভাৰতবৰ্ষৰ নিচিনা এখন বিশাল ৰাষ্ট্ৰ বা গোটেই বিশ্বতেই কৈছো মই এটা চাম মানুহ কিন্তু নিশ্চিহীন হৈ যাব ছাৰ্ভাইভ কৰিব নোৱাৰিব তেওঁলোকে আকৌ যদি এবাৰ লকডাউনৰ পৰিস্থিতিলৈ যায় অলৰেডি এটা শ্ৰেণী মানুহ শেষ হৈ গ'ল নিশেষ হৈ গ'ল আমি হয়তো চকুৰ আঁৰত থাকি আমি গমেই নাপালো এটা ছেকশ্যন গুৱাহাটী মহানগৰ ইয়াত খাটি খোৱা মানুহখিনি একেবাৰে নোহোৱা হৈ গ'ল আপোনালোকে চাব এই লকডাউনৰ যোৱা লকডাউনটোৰ পিছত বহুত ষ্ট্ৰীট ভেণ্ডৰ গুৱাহাটীৰ বহুত জেগাত নোহোৱা হ'ল তেওঁলোক ক'ৰবাত গ'ল নাই আৰু ইয়াতে ক'ৰবাত সৰু সৰু দোকান দি পেলাই কিছুমানে চাহ দোকান দি চলি আছিলে তেওঁলোকে ক'ৰবাত গ'ল এতিয়া সেইবিলাকে হয়তো আহিব পৰা নাই বা তেওঁলোক বহুত ক'ৰবাত গ'ল আৰু ক'ত গ'ল কোনেও নাজানে গতিকে এতিয়া সেইকাৰণে আমি কৈছো যে আমাৰ যিখিনি ভৱিষ্যত নাগৰিক ছাত্ৰ ছাত্ৰীখিনিক তেওঁলোকক কিন্তু এটা সুস্থিৰ বাতাৱৰণত আমি আৱৰি ৰাখিব পাৰিব লাগিব আৰু তেওঁলোকক আমি শিক্ষক হিচাপে বা আমি অভিভাৱক হিচাপে আমাৰ কৰণীয় কিন্তু বহুতখিনি আছে ছাৰ এইখিনিতে মই আপোনাক এটা কথা সুধিম এতিয়া বৰ্তমান দশম শ্ৰেণী মেট্ৰিক যিটো কয় জীৱনৰ প্ৰথম দেউনা যিটো পাৰ কৰে আৰু প্ৰত্যেক ষ্টুডেণ্টৰ এটা এক্সাইটমেণ্ট থাকে জীৱনত যে মই ক্লাছ টেনত গৈলে ভালকৈ ৰিজাল্ট কৰিম বা ভালকৈ পঢ়িম গতিকে এতিয়া যিহেতু এই পৰিস্থিতিটো যিহেতু আজি হয়তো কেইদিনমানৰ পিছতে পৰীক্ষা আৰম্ভ হ'বলগীয়া আছিলে এই মেট্ৰিক হওক বা হাই ছেকেণ্ডাৰী যিহেতু দ্বাদশ শ্ৰেণীৰ তেওঁলোকে কি হিচাপত এতিয়া তেওঁলোকৰ মানসিক যিহেতু পৰিস্থিতিটো কি হ'ব পাৰে সেইটো হয়তো আপুনি খুব ভালকে অনুভৱ কৰিব যিহেতু ষ্টুডেণ্টৰ এই এই অৱস্থাৰ যিটো পৰিণত হ'ব পাৰে কি হিচাপে আপোনাৰ আপুনি এটা মানে ভাল হেৰি দিলে তেওঁলোকে যাতে ভাবে যে আমাৰ পৰিস্থিতিটো ইমান বেয়ালৈ ঢাল নাখায় কিবা এটা ভাল হ'ব এইটো এতিয়া ঠিক আপুনি এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছে ইতিমধ্যে চি বি এছ ইয়ে যোৱা দুদিন আগত অধিসূচনা জাৰি কৰিছে তেওঁলোকৰ দ্বাদশৰ পৰীক্ষাটো দশম মানৰ যিটো আমি মেট্ৰিকুলেশ্যন বুলি কওঁ মেট্ৰিকৰ পৰীক্ষাটো তেওঁলোকে কেনচেল কৰা বুলি দিছে কিন্তু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটো তেওঁলোকে এতিয়ালৈকে নটিফিকেশ্যন দিয়া নাই কিন্তু এম এইচ আৰ ডিত এইটো ডিছকাশ্যন হৈ আছে তেওঁলোকে গোটেই ভাৰতবৰ্ষৰ কাৰণ এইটো ভাৰতবৰ্ষৰ গোটেই কেইখন ৰাজ্যতে সৰ্বব্যাপী এই পৰীক্ষাটো পাতে আটাইতকৈ ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ পৰীক্ষা গতিকে অকল এটা মাইক্ৰ' লেভেলত হ'লে হয়তো যে এটা অঞ্চলৰ যে আমি আজি নাপাতি দুদিন পিছতো পাতিব কিন্তু চি বি এছ ই ইজ নট এ মেটাৰ অফ জোক তেওঁলোকে গোটেই ভাৰতবৰ্ষত একেলগে কেইবা লাখ ল'ৰা ছোৱালীৰ পৰীক্ষা পাতিব লাগে তো সেই ল'ৰা ছোৱালীখিনিৰ কুৱেশ্যন পেপাৰ ছেট কৰা বা তেওঁলোকৰ যিটো ফিজিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ ৰেডি কৰা সেইটো কিন্তু সহজ কথা নহয় গতিকে এতিয়া ঘটনাটো হ'ল যে ভাৰতৰ নিচিনা এখন ৰাষ্ট্ৰত আপোনাক
গোটেইখিনি ফেসিলিটি দিবলৈ আমিতো উন্নত ৰাষ্ট্ৰবোৰৰ নিচিনা ইমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ আমাক পাৰমিট নকৰে যদিও গভৰ্ণমেণ্টে যথেষ্টখিনি কৰিছে বা আমি হঠাৎকে আহি যোৱা এটা প্ৰত্যাহ্বানটো আগতে যদি গম পালোহেঁতেন ইটছ লাইক ইয়োৰ আৰ্থকুইক ন আৰ্থকুইক যেনেকৈ আমি গম নাপাওঁ ভূমিকম্প যেনেকৈ গম নাপাওঁ কেতিয়া আহিব নেদেখে নাজানে এইটোতো তেনেকুৱাকৈ আহি গ'ল ভাইৰাছটো কোনো দেখা নাপায় কেতিয়া আহিলে ক'ৰ পৰা আহিলে গতিকে এতিয়া দ্বাদশ মানৰ পৰীক্ষাটো যদি কেঞ্চেল হয় বোধহয় কেঞ্চেল হ'বই তেনেকুৱা এটা অনুভৱ হৈছে গোটেই ভাৰতবৰ্ষতে হ'ব লাগিব গতিকে এতিয়া আমাৰ আমাৰ অসমৰ ক্ষেত্ৰতে যদি কওঁ অহা 4 মে'ৰ পৰা আমাৰ দশম মানৰ পৰীক্ষা আছিলে আৰু দ্বাদশ মানৰো পৰীক্ষাৰ আমাৰ অলৰেডি ৰুটিন একেলগে প্ৰায় আগা পিছাকে অলপ কেইদিনমানৰ ৰুটিন দিছিলে এতিয়া কাউন্সিলে যোৱা পৰহি মানলৈকে মই যেতিয়া কথা পাতিছিলোঁ তেওঁলোকৰ অথৰিটিৰ এজন দুজনৰ লগত তেওঁলোকে কোৱা মতে যে আমি এতিয়াও মেণ্টেলি প্ৰিপেয়াৰ্ড হৈ আছোঁ টু হ'ল্ড দ্য এক্সাম আমি এক্সামটো কেঞ্চেল কৰাৰ পক্ষপাতি নহয় কাৰণ এক্সামটো কেঞ্চেল কৰাৰ লগে লগে গোটেই আপুনি যিটো কৈছে যে ছাত্ৰ ছাত্ৰীৰ মানসিক সন্তুলনটো হেৰাই যায় বহুত ল'ৰা ছোৱালী আছে দে পিপল আৰ ভেৰি ছিৰিয়াছ কাৰণ মেট্ৰিক পৰীক্ষাটো জীৱনৰ প্ৰথম এটা ডাঙৰ পৰীক্ষা ষ্টেট লেভেলৰ এতিয়া ক্লাছ টেষ্টবোৰ দিয়ে পৰীক্ষা পাছ কৰে ইন দা ক্লাছ হয় তাত তেওঁলোকৰ সিমান ছিৰিয়াছনেছটো থাকে যদিও মানে কম্পিটিশ্যন লেভেলটো মাইক্ৰ লেভেল হয় এইটো এতিয়া ষ্টেট লেভেলৰ এক্সাম এটা যেতিয়া ল'ৰা এটাই কোনোবাই পজিশ্যন পাবলৈ পঢ়িয়াই কাৰোবাৰ সপোন থাকে যে মই মেট্ৰিকত পজিশ্যন ল'ম অসমৰ ভিতৰত প্ৰথম হ'ম দ্বিতীয় হ'ম কাৰোবাৰ অভিভাৱকেও ভাবে মোৰ ল'ৰাটো এইবাৰ পজিশ্যন পাব কাৰণ সৰুৰ পৰা তেনেকুৱা এটা গেটাপত লৈ আহি আছে বা শিক্ষানুষ্ঠানৰ বা শিক্ষক শিক্ষয়িত্ৰীয়ে বিচাৰে যে মোৰ স্কুলৰ পৰা এইবাৰ 3 জনে পজিশ্যন পাব 4 জনে পাব স্কুলখনৰ ইম্পেক্ট পৰে অভিভাৱকৰ পৰে আটাইতকৈ বেছি ইম্পেক্ট পৰে সেই সৰু ল'ৰাটো বা ছোৱালীজনী কাৰণ তেওঁলোকৰ মানসিক স্থিতিটো এটা ইমেচিয়ৰ ল'ৰা এজনীৰ বা ল'ৰা এটাৰ বা ছোৱালী এজনীৰ সৰু থাকে ন তেওঁলোকে ঠিক তেনেদৰে হায়াৰ ছেকেণ্ডাৰীৰ ধৰক কাৰোবাৰ সপোন থাকে কোনোবাই মেডিকেলৰ ভাল এখন অনুষ্ঠানত ল'ব বিচাৰে গতিকে হঠাৎকে যেতিয়া পৰীক্ষাটো বন্ধ কৰি দিয়ে যদি তেওঁলোকক অভাৰঅল প্ৰমোট কৰিম বুলি কয় তেতিয়া এক্স শ্ৰেণী ষ্টুডেণ্টৰ লাভ হয় যিখিনি লোৱাৰ মেডিয়কাৰ ষ্টুডেণ্ট যাৰ প্ৰিপাৰেশ্যন ভাল নাছিল তাকো পাছ কৰাই দিব যিবিলাকে ষ্টেণ্ড কৰিম বুলি ভাবিছিল মানে বৰ হেলদি নহয় ছচাইটিৰ কাৰণে কিন্তু হেলদি নহ'লে এইটোতো মানুহে কৰা নাই ন আণ্ডাৰ চাৰ্কামষ্টেঞ্চেছে এইটো হৈছে কাৰণ আপুনি যদি ওলাবই নোৱাৰে পৰীক্ষাটো দিব গাৰ্জেনবিলাকেও পঠিয়াবলৈ এতিয়া মোৰে ল'ৰাটো ধৰক সেই এখন স্কুলত পঢ়ি আছে লোৱাৰ প্ৰাইমেৰী গতিকে তাক পঠিয়াবলৈ মোৰ অলপ অসুবিধা হৈছে যোৱাকালিৰ পৰা আই হেভ অপটেড ফৰ অনলাইন সি এনে অফলাইনত গৈ আছিলে যোৱাকালি মই কথা পাতি অনলাইনলৈ অফ কৰিলোঁ গতিকে তেনেকুৱাকেতো মাক বাপেকবিলাকেও ভাবিব গতিকে এতিয়া আমাৰ এটা কালেক্টিভ ৰেছপনচিবিলিটি আহি গৈছে টিচাৰ্ছ গাৰ্জিয়ান বা আমাৰ সমাজৰ যিখিনি নেতৃস্থানীয় মানুহ আমি তেওঁলোকক মৰেলটো যাতে ডিগ্ৰেড নহয় এই ল'ৰা ছোৱালীখিনি যাতে ভাঙি নপৰে তেওঁলোকক আমি মেণ্টেলি খুব ষ্ট্ৰং এটা বুষ্টাৰৰ নিচিনা কাম কৰিব লাগিব উই হেভ টু এনকাৰেজ দেম যে জীৱনটো প্ৰথমটো জীৱন না জীয়াই থাকিলে আপুনি বহুত কাম কৰিব পাৰিব গতিকে উই হেভ টু ষ্টাৰ্ট নিউ জাৰ্নি যদি আমি আকৌ আৰম্ভ কৰিব পাৰোঁ ইটছ এ মেটাৰ অফ টাইম আমাৰ আজি বিশেষ বস্তু ইটছ এ মেটাৰ অফ টাইম কি হিচাপে আমি জীৱনটোক লৈ যাওঁ কাৰণ আমাৰ অনুষ্ঠানটোৰ মেইন নামটো আমাৰ যেটো আমাৰ মুখ্য নামটো হ'ল জীৱন মধুৰ জীৱনটোক আমি কি হিচাপে লৈ যাবলৈ পাৰিম মধুৰতাৰে এনেকুৱা এটা পৰিস্থিতিৰ মাজত সেইটোৱে মই আপোনাক এটা খুব ধুনীয়া উদাহৰণ দিম মই আজি ইয়াত অহাৰ আগে আগে মই ভাবি আছিলো যে কি কথাৰে ক'লে ল'ৰা ছোৱালীখিনি অলপ অনুপ্ৰাণিত হ'ব আপোনালোকে আই থিংক ইউ হেভ হাৰ্ড এবাউট অৰুণিমা সিং উত্তৰ প্ৰদেশৰ এগৰাকী ছোৱালী তেওঁ লক্ষ্ণৌৰ পৰা দিল্লীলৈ গৈ থাকোঁতে 2011 চনত এটা ইনচিডেণ্ট হৈছিল আপোনালোকৰ যদি মনত আছে ট্ৰেইনৰ পৰা হুলিগান্স কিছুমানে তেওঁৰ সোণৰ চেণ্ডেল কাঢ়ি নিব খুজিছিলে সি এজন এথলেট ভলীবল খেলিছিলে তেওঁ তেতিয়া প্ৰটেক্ট কৰিছিলে 5 জনমান বদমাছে তাৰমানে চেণ্ডেল কাঢ়ি নিব খুজিছিলে সি ট্ৰাইড হাৰ লেভেল বেষ্ট টু প্ৰটেক্ট হাৰ
কিন্তু তেতিয়া হিয়তে গৰিলে কি ছোৱালীজনীক ট্ৰেইনৰ পৰা পেলাই দিছিলে পেলাই দিওঁতে ওচৰৰ ট্ৰেইন লাইনটোত এখন ট্ৰেইন গৈ আছিলে দুৰ্ভাগ্যবশতঃ ছোৱালীজনীৰ ভৰিৰ ওপৰেৰে ট্ৰেইনখন গুচি গ'ল এখন সৌ ভৰিখন ছোৱালীজনীৰ কাটি গ'ল কমপ্লিট আৰু গোটেই ৰাতি বেচাৰি এইখন ভাঙিলে বাওঁ ভৰিখন ভাঙিলে সৌ ভৰিখনটো ছিঙিয়ে গ'ল তো গোটেই ৰাতি তাই তাত পৰি থাকিলে নবডি ৱাজ দেয়াৰ টু লুক আফটাৰ কোনো গমেই নাপায় আন্ধাৰ হৈছিলে হয়তো এনেকুৱা পিছদিনা ৰাতিপুৱা যেতিয়া গম পালে চি ৱাজ ছাৰ্ভাইভিং বাচি আছিলে তেতিয়া সৰু ছোৱালী কিমান ওঠৰ ঊনৈছ বছৰ হ'ব তেতিয়া 2011ৰ তো তেতিয়া তেওঁক হস্পিটেললৈ নিয়া হ'ল এইমছত নি পেলাই স্পেচিয়েল কেয়াৰ লৈ পেলাই তেওঁক আৰ্টিফিচিয়েল ভৰি লগাই পেলাই তেতিয়া তেওঁক জীৱন সুধিলে তেওঁ ভলীবল খেলিব নোৱাৰে ভৰিয়ে নাই যেতিয়া ভলীবল কেনেকৈ খেলিব তেতিয়া তেওঁক সুধিছিলে যে হোৱাট ডু ইউ ৱান্ট টু বি কি হ'ব বিচাৰে তেওঁ তেতিয়া এটা কথাই কৈছিলে যে আই ৱান্ট টু ক্লাইম এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট ইউ চি দ্য ডিটাৰমিনেশ্যন মানুহৰ লক্ষ্যটো চাব ভৰি নাই এখন ভৰি ভাঙি গ'ল এখন ছিঙি গ'ল আৰ্টিফিচিয়েল ভৰি লগাইছে যে এভাৰেষ্টত যাব খোজে তেতিয়া দুয়োকে হয়তো দুই এটা এফচাৰ্ট কথাও দুয়োকে কৈছিলে যে এইবিলাক আৰু গছত ভৰি উঠা কথা টাইপৰ কিন্তু তেওঁৰ ডিটাৰমিনেশ্যনটো ইমান ভাল আছিল আৰু তেতিয়া ঘৰৰ মানুহৰ ছাপৰ্টটো ইমান বেছি ভাল আছিলে তেওঁলোকে চবেই ছাপৰ্ট কৰিলে ভৰি লগালে দেন চি মেট বাচেন্দ্ৰীপাল যোনে এভাৰেষ্ট গৈছিলে অলৰেডি ইণ্ডিয়াৰ পৰা বাচেন্দ্ৰীপালক কৈছিলে যে মেম আই ৱান্ট টু ক্লাইম্ব এভাৰেষ্ট মোৰ এই কণ্ডিশ্যন ভৰি এখন নাই গতিকে তেতিয়া বাচেন্দ্ৰীপালেও তাইৰ মেণ্টেল পজিশ্যনটো অৰুণিমাৰ গম পায় ডিছকাৰেজ কৰা নাই কিন্তু এনকাৰেজ কৰিছিলে যে ইউ ডেফিনেটলি উইল বি এবল টু ক্লাইম্ব ৱান ডে এভাৰেষ্ট তো তেতিয়া তেওঁ ট্ৰাই কৰিলে ইন 2013 মানে আপোনাক কৈয়ে ভাল লাগিছে মোৰো ভাল লাগিছে আৰু ল'ৰা ছোৱালীবোৰো এনকাৰেজ কৰিছে ইয়া উইদিন টু ইয়াৰ্ছ তেওঁ গৈ মাউণ্ট এভাৰেষ্টত গৈ এণ্ড চি ইজ দ্য অনলি গাৰ্ল ফ্ৰম ইণ্ডিয়া নট ফ্ৰম ইণ্ডিয়া ফ্ৰম ৱৰ্ল্ড মানে আৰ্টিফিচিয়েল মানে লেগছ লৈ পেলাই এভাৰেষ্টত গৈ ইণ্ডিয়াৰ পতাকাখন তেওঁ তাত উৰুৱাব পাৰিছিলে মোৰ মেইন থিমটো হ'ল এই কথাটো কোৱাৰ যে ইউ হেভ টু হেভ চাম ফ'কাছ এইম থাকিব লাগিব লক্ষ্য যেতিয়া থাকিব আপুনি প্ৰাপ্তিটো আপোনাৰ কাৰণে ইজি হয় অৰ্জুনে যেনেকৈ মহাভাৰততো আছে এই কথাবোৰ এনেই কোৱা নাই যিবিলাক আমাৰ মাইথলজিকেল কথাবোৰ আছে কিবা এটা যুক্তি আছে অবভিয়াছলি কাৰণ অৰ্জুনক যেতিয়া সুধিছিলে যে তুমি কি দেখিছা সি কৈছে মাছটোৰ চকুটো দেখিছা বিকজ হিজ ফোকাছ অন অন দ্য আই অফ দ্য ফেচ লক্ষ্যটো পাবৰ কাৰণে ইউ হেভ টু হেভ চাম ফোকাছ এতিয়া আমাৰ ল'ৰা ছোৱালীখিনিক মই এটা কথাই ক'ব খুজিছো দ'জ হু আৰ ষ্টাডিং ফৰ হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক মাষ্টাৰ ডিগ্ৰী লেভেল অলছো মই আটাইখিনিকে কৈছো যে তোমালোকে নাৰ্ভাছ হ'ব নালাগে ইউ ফোকাছ কাৰণ বেমাৰটো হবই পাৰে মানুহৰ আহে এনেকুৱা যুগে যুগে আহিছে এসময়ত কলেৰা আহিছিল এসময়ত হাইজা আহিছিল এনেকুৱাকে যুগে যুগে ডিজৰ্ডাৰ ফেজেছ আহি থাকিব নহলে বেলেঞ্চটো নহয় নহয় আৰু পৃথিৱীত এই বেলেঞ্চটো ৰাখিব লাগিলে কেতিয়াবা কেতিয়াবা প্ৰকৃতিয়েও এই কথাবোৰ মেইনটেইন কৰে নহলে হাৰ্মনিটো মেইনটেইন নহয় গতিকে ছেকেণ্ড বেলেঞ্চত আমি যাব লাগিব কিন্তু আমি আটাইয়ে তাৰ কাৰণে আমি কৰিব লাগিব কি যে আমাৰ লক্ষ্যবোৰ স্থিৰ কৰি ল'ব লাগিব ল'ৰা ছোৱালীয়ে তেতিয়া জীৱনটো মধুৰ হ'ব সুন্দৰ হ'ব আৰু নাৰ্ভাছ হ'ব নালাগে জীয়াই থাকিবলৈ জানিব লাগে জানিব লাগে আৰু কিন্তু তেওঁলোকৰ বয়স কম কাৰণে হয়তো আমি নাৰ্ভাছ হ'ব পাৰে আৰু বহুত ল'ৰা ছোৱালীক আমাৰ অভিভাৱকৰ পৰাও আমি বহুতে বুজাই ক'ব নোৱাৰোঁ কাৰণ আমাৰ বহুত অভিভাৱকো শিক্ষিত নহয় তেওঁলোকেও ভালকৈ ধৰিব নোৱাৰে যে এতিয়া কি হ'ব ল'ৰাটো পৰীক্ষাই দিব নোৱাৰিলে এতিয়া কি হ'ব হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটো ছমাহ পিছুৱাই গ'লে অকল আমাৰ কাৰণে নিপিছুৱাই নহয় গোটেই ভাৰতবৰ্ষ চিষ্টেমটো পিছুৱাই যাবতো অকল মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনী পিছুৱাই নাযায় নহয় গতিকে গোটেই ছিষ্টেমটোৱে যেতিয়া পিছুৱাই যাব যে আমি বিগিনিংটোৱে আমি ধৰি লৈছো অলপ দেৰিকৈ কৰা বুলি ধৰি লওঁ চিন্তাধাৰা যদি সেই শিশুটোৰ মাজত আমি আনিব পাৰিব লাগিব আমি মেচিয়ৰ্ড মানুহখিনি টিচাৰখিনি বিশেষত বা অভিভাৱকখিনি তেওঁলোকক যাতে মানসিক সন্তুলনটো মানে ভাৰসাম্যটো যাতে বজাই ৰাখিব পাৰে আৰু এটা খুব ষ্ট্ৰিক্ট ভিজিলেঞ্চ আমি এটা নজৰ দিব লাগিব যাতে ল'ৰা ছোৱালীখিনিয়ে নাৰ্ভাছ হয় কোনো ধৰণৰ বিপদগামী কাম কৰিব নোখোজে আপোনাৰ এই কথাষাৰ লগতে জড়িত এটা কথা কওঁ বৰ্তমান পৰিস্থিতিটোত যোৱা বছৰৰ পৰাই 2020ৰ পৰাই 20ৰ পৰাই অনলাইন ক্লাছ কিছুমান হৈ আছে অনলাইন ক্লাছৰ বেনিফিট ডিছবেনিফিটৰ বিষয়ে হয়তো বহুতে এতিয়া গমো পাইছে ইয়াত চিটিঙো চলিছে বা কিছুমানে অফলাইনত ৰাখি তেনেকে থৈ দিয়ে কিছুমানে এটা এনেকুৱা পৰিস্থিতিলৈ যায় যে তাত চিটিং কৰিছে
সেই বিষয়ে আপনি শিক্ষা অনুষ্ঠানৰ মুৰব্বী হিচাপত আপুনি কি হিচাপে ইয়াত বুজাবলৈ পাৰে? খুব ধুনীয়া কুৱেশ্চন এটা সুধিলে, মই ক'বই খুজিছিলোঁ আপোনাক যে আমাৰ নিচিনা ৰাষ্ট্ৰ এখনত বা ৰাজ্য এখনত আমি য'ত টেকন'লজিকেলি আমি বহুতখিনি আগুৱাই গ'লো ন, তেতিয়া ভাৰতবৰ্ষ বহুতখিনি আগুৱাই গৈছে এতিয়া বিশ্বৰ বেলেগ বেলেগ ৰাষ্ট্ৰৰ তুলনাত, তত্ৰাছ আমি কিন্তু এতিয়াও ইমানখিনি উন্নত পৰ্যায়লৈ পোৱাগৈ নাই। এতিয়া যিটো আপুনি অনলাইন চিষ্টেমটো কৈছিলে, যে মই অলপ আগতে কৈছোঁ যে গোটেই ক'ভিড পৰিস্থিতিটোৱে হ'ল তাৎক্ষণিকভাৱে হোৱা, ক'ভিড ভাইৰাছটো আহিব বুলি কোনেও জনাই নাছিল। গতিকে যেতিয়া হ'ল আমাৰ ভাৰতবৰ্ষ বা আমি অসমৰ ক্ষেত্ৰতে যদি চাওঁ বা আমি আমাৰ অনুষ্ঠানবিলাকৰ ক্ষেত্ৰতে যদি চাওঁ, উই আৰ নট প্ৰিপেয়াৰ্ড এট অল, আমি সাজু নাছিলোৱে। হঠাৎকৈ যেতিয়া আহিল যে হোৱাট উইল বি দ্য অল্টাৰনেটিভ, বিকল্প কি, আমি তেতিয়া গ'লো যে উই শুড গ' ফৰ দ্য অনলাইন। অনলাইনত গ'লো হয়, কিন্তু এনেকুৱা বহুত ল'ৰা ছোৱালীও আছে মোৰ কলেজখনতে, যদি মই কওঁ মোৰ কলেজত সুইপাৰৰ ল'ৰা ছোৱালীও পঢ়ে, কমিশ্যনাৰৰ ল'ৰা ছোৱালীও পঢ়ে, মিনিষ্টাৰৰ ল'ৰা ছোৱালীও পঢ়ে। চ' দিছ ইজ এ ৱাইড ভেৰিয়েশ্যন অফ একাডেমি ইকনমিক বেকগ্ৰাউণ্ড, বেলেগ বেলেগ পৰিৱেশৰ পৰা ল'ৰা ছোৱালী আহে, বহুতৰ মোবাইলেই নাই। মই এটা ছাৰ্ভে কৰিছিলোঁ যেতিয়া যোৱা বছৰ, যেতিয়া অনলাইন ক্লাছ কৰিব লগা হ'ল, আমি বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ পৰা ছাৰ্ভে কৰিছিলোঁ, 5% অফ আৱাৰ ষ্টুডেণ্ট হেভ ন' ফোন, 5% ল'ৰা ছোৱালীৰ ফোনেই নাই, এনেকুৱা বেকগ্ৰাউণ্ডৰ পৰা আহে। ছুইপাৰৰ ঘৰৰ ল'ৰা ছোৱালীটো ফোনটো নাথাকিবও পাৰে, যদিও আজিকালি আমি ধৰি লওঁ যে আজিকালি চবে ফোন থাকিব পাৰে, এণ্ড্ৰইড ফোন নাথাকিব পাৰে, এণ্ড্ৰইড ফোন নাথাকিলে আপুনি অনলাইন ক্লাছ কৰিব নোৱাৰে। গতিকে তাৰপিছত মই দেখিলোঁ যে 20% অফ দ্য ষ্টুডেণ্টছ হেভ ন' কানেক্টিভিটি, কাৰণ আমাৰ ইয়াত ইমান ৰিম'ট এৰিয়া আছে, ক'ৰবাত আপোনাৰ নেটৱৰ্কে নাই, নেটৱৰ্ক পাব লাগিলে বহুত ষ্টুডেণ্টে, মোৰ কেইজনমান ষ্টুডেণ্টে তেওঁলোকে ঘৰৰ পৰা 6 কিলোমিটাৰমান দূৰলৈ যাব লাগে, ধেমাজিৰ ফালৰ পৰা আছে, চিলাপথাৰৰ আছে, অৰুণাচলৰ একদম ৰিম'ট এৰিয়াৰ আছে, ছিকিমৰ ল'ৰা ছোৱালী মোৰ তাত পঢ়ে, মণিপুৰৰ খুব দুৰ্গম অঞ্চলৰ ল'ৰা ছোৱালী পঢ়ে। মোক পাৰ্চনেলি ফোন কৰিছিল তেওঁলোকে যে ছাৰ ফ্ৰম মাই হোম আই হেভ টু ক্ৰছ এৰাউণ্ড 6 to 7 kilometers to pick up the connectivity. এজন ল'ৰে এদিন ক'লে যে আই ৱাজ ক্লাইম্বিং এ ট্ৰী এণ্ড দেন আফটাৰ আই এম গেটিং দ্য কানেক্টিভিটি এণ্ড চামটাইমছ ইট ইজ বিং ডিছকানেক্টেড, গছৰ ওপৰত উঠি পেলাই তেওঁলোকে ক্লাছ কৰিব গৈছে, দেট ইজ নট পচিবল। ইউ শুড হেভ সাম মিনিমাম ফেচিলিটি এটা লাগিব অনলাইন হ'লেও। আৰু পিছৰ ফালে বহুত ল'ৰা ছোৱালীয়ে কৰিলে কি, যে কিছুমানে মোবাইলটো অন কৰি থৈ ল'ৰা ছোৱালীবোৰ নাথাকে, গতিকে আমি ছাৰ্ভেটো কৰি যেতিয়া গম পালো যে 20% ল'ৰা ছোৱালীহে দে আৰ হেপী উইথ দিছ অনলাইন, বাকী বহুতে তাৰমানে কি শিকাইছে ধৰিব নোৱাৰে, মাজে মাজে ডিছকানেক্ট হৈ যায়, চাউণ্ডটো ভালকে নাহে। গতিকে আমি এটা কথা ভাল হ'ল যে আমি কোপ আপ কৰিবৰ কাৰণে বহুত কথা শিকিলো, যে পৰিস্থিতিটো মোকাবিলা হ'বই লাগিব, মানুহে বিপদত পৰিলেহে শিকিব। আমি আগতে অনলাইন ৱেবিনাৰৰ কনচেপ্ট আমাৰ নাছিলে, আমি ছেমিনাৰ পাতো, আমি ৱেবিনাৰটো নাপাতিছিলো, এতিয়া আমি ইণ্টাৰনেশ্যনেল ৱেবিনাৰ আমাৰ কলেজতে কেইবাখনো হয় গৈছে, নেশ্যনেল লেভেলৰ ৱেবিনাৰ ছাকচেছফুলি হৈছে। গতিকে আমাৰ নিচিনা কলেজবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, বাহিৰৰ লগত আমি কমিউনিকেট কৰিব পাৰোঁ, কিন্তু আমাৰ ষ্টুডেণ্টখিনিক কমিউনিকেট কৰিবৰ কাৰণে মানে বেলেগ বেলেগ জেগা ডাইভাৰ্চিফাইড এৰিয়াত। ছাৰ, এই কথাখিনিৰ মাজতে মই এটা সৰু চাই কথা সোধো, কাৰণ আমাৰ সময় যথেষ্ট যিহেতু লাহে লাহে কমি আহিছে। ছাৰ, যিহেতু আপুনি হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ লগত জড়িত, আজি এতিয়া নহয় বহু বছৰ ধৰি জড়িত হৈ আছে, আজিৰ বৰ্তমান ছাত্ৰ ছাত্ৰীৰ মাজত এটা মানসিকতাই যিটো খুব ভয়ংকৰ ৰূপ লৈছে সেইটো হ'ল আত্মহত্যা। এই আত্মহত্যাৰ প্ৰৱণতাটো কিভাবে হেৰি হৈছে খুব কম সময়ৰ ভিতৰত ছাৰ অকণমান ক'লে খুব আনন্দ লাগিব। এইটো মই অনুভৱ কৰোঁ, কাৰণ আমিও এটা ধৰক গাঁৱলীয়া পৰিৱেশৰ পৰা আহি এইটো পৰ্যায় পাইছোঁ। ষ্ট্ৰাগল কি বস্তু আমি কিছু কিছু শিকিছোঁ, সংগ্ৰাম কৰি কৰি এইখিনি অৱস্থাত পাইছোঁ। আমি ধৰক গাঁৱলীয়া এটা নিম্ন মধ্যবিত্ত পৰিয়ালৰ পৰা আহি এই পৰ্যায়টো পাওঁতে আমি বহুতখিনি কষ্ট কৰি এইখিনি পাইছোঁ, কিন্তু আমিও অভাৱৰ মাজেৰে যেতিয়া আহিছিলোঁ আমি নোপোৱা বস্তুটোক লৈ আমাৰ কিন্তু হুমুনিয়াহ নাছিলে, নাছিলতো নাই, আমাৰ নাই, মোৰ লগৰ কোনোবা, আমাৰ সময়ত তেতিয়াও ভাল ভাল বস্তু লৈ আহিছিল, আমাৰো কেতিয়াবা হাবি আহ আছিল এনেকুৱা এটা বস্তু মোৰো থকাই হাতে, তেতিয়া আমাৰ সপোন আছিল ভাল চাইকেল, আমি যেতিয়া হাইস্কুলত পঢ়ো লগৰবোৰে কেতিয়াবা দুয়াকে ভাল ধুনীয়া ধুনীয়া চাইকেল লৈ আহে, কিন্তু তেতিয়া আজিকালিৰ ল'ৰা হৈছে কি, ল'ৰা ছোৱালীবোৰ অতি ভোগবাদী যিটো মানসিকতা,
মানে ম্যাটেরিয়ালিস্টিক যেটো লাইফ যেটো যে মানুহে বা লড়া চলিবর এটা প্রবণতা এনেকুয়া আছে আর তার ক্ষেত্রত কিন্তু বহুত অভিভাবক দায়ী মই কম কথা কিনে যে তেওঁলোকক হয় কি যে কম আয়াহত বেশি বস্তু লাগে বেশি বস্তু দিছে হয় আপুনি প্রথম ঠিক করিব লাগিব আমার গার্জিয়ান খিনি এই কথা খিনি বা টিচার খিনি আমি লড়া চলি খিনিক মাইন্ডত এই এটা হুমাবো পাইব লাগিব তেওঁলোকক বুঝাব পাইব লাগিব মানে আপুনি যে আমি ছাত্র ছাত্রীর হয়তো বুঝি পোৱা নাই বা কিহতি আমাক বুঝি পোৱা নাই তেনুকা কথা হয় তার মানে আমিও মানে সবে এনেকুৱাকে ভোগবাদৰ পিছে পিছে দৌৰি আছে তার মানে এতিয়া এনেকুৱা যার প্ৰপাৰ্টি আছে যার যার মানে পয়সা আছে যার মানে প্ৰতিপত্তি আছে তেওঁলোকে হে যেন সমাজত আগস্থান পায় সেই এম্বিয়েন্স বা সেই পরিবেশ এটা আমি ক্রিয়েট করে দিছো আজিকালি সাব বিহু মই এটা একদম সরু উদাহরণে গৈছো বিহু বা আমার ফাংশন সানশন বিলাগত সাব ভাল ডোনেশন দিয়া মানুষজনক আপনি আগতে আনি আগস্থান দিব তার ব্যাকগ্রাউন্ড কেতিয়াও নেছে আপনি এতিয়া মোক যদি আপনি ডোনেশন বিচারে আই ক্যানট গিভ ইউ 50,000 ডোনেশন বিকজ মাই লিমিট ইজ নট দ্যাট মাচ কিন্তু এজন ভাল ঠিকা করা মানুষে যে ব্যাকগ্রাউন্ডরে নহক মাটির দালালি করা মানুষে 1,00,000 টাকাও দিব পারিব আপনি সেই বলে তার ব্যাকগ্রাউন্ড যদি অতি বেয়া হয় সেই মানুষজনক নিয়ে আগত এখন গামোচা দিয়ে সম্মান দিব কিন্তু এজন প্রতিষ্ঠিত আপনি ভাল শিক্ষাবিদ নি পেলায় পয়সা নিদিলে কারণে নিদিব আর এটু এই পরিবেশটা লড়া চলিবরে দেখি আছে এই মানুষ দেখুন বদমাস মানুষ ইয়াক নিয়ে সমাজত একদম আগস্থান দিয়ে দিছে তো তেওঁলোকে মাইন্ডসেটটো বনি লয় মানে বনাই লয় তেনে কয় তার মানে উই হ্যাভ টু আর্ন মানি যে কোনো প্রকারে আমি সমাজত প্রতিষ্ঠিত হবর কারণে পয়সা লাগিব ভাল দামি গাড়ি লাগিব ভাল ধুনিয়া ধুনিয়া ঘর থাকিব লাগিব গদিকে প্রতিষ্ঠিত হবই লাগিব বাই এনি মিন্স তার কারণে লাগিলে আমি জি করিব লাগে তাকেই করি লাগিলে বেকার রাস্তারে হলেও করি মই এইখিনিতে আজিলৈ অকণমান ৰ'ব লাগিব তাৰবাবে ক্ষমা খুজিছোঁ মই ছাৰ কিছু সময়ৰ কাৰণে অকণমানি ক্ষমা আপুনি যদি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কাৰণে অকণমান মেছেজ এটা দিবলৈ পাৰে মই খুবেই ভাল পাম ছাৰ মই আপোনাক সদু শেষত এটা কথাই কৈছোঁ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী বা যিসকলে অনুষ্ঠানটো চাই আছে তেওঁলোকক কৈছোঁ যে আমি মই অলপ আগতেও কৈছিলোঁ যে জীৱনটো আমাৰ হয় জীয়াই থাকিব লাগিব আমি হয় প্রথম মোর দুটা কথা আমি ঠিক করব লাগে যে মই কি বিচাৰো আৰু কিয় বিচাৰো কি আৰু কিয় এই কথাটো মই কেতিয়াবা মই নিজেও অনুভৱ কৰো মোক লাগে কি আৰু কিয় লাগে যদি মই লাগেটো ঠিক কৰিব পাৰো তেতিয়া মই কিমান লাগে মই অনুভৱ কৰিব পাৰিম গতিকে মই মোৰ ডোমেইনটো প্ৰথম আই ৱান্ট টু ফিক্স মাই লিমিটেশ্যন ফাৰ্ষ্ট এভৰিবডি মই বুলি নহয় আপুনিও কৰিব লাগে ইয়াত যোনে অনুষ্ঠানটো চাই আছে মই ল'ৰা ছোৱালীসকলকো কৈছোঁ যে জীৱনটো সুখেৰে থাকিবৰ কাৰণে বহুত বস্তু নালাগে নালাগে হয় ফুটপাথৰ ভিখাৰীজনেও ৰাতি আপুনি কাষেৰে গ'লে চাব অতি ধুনীয়াকৈ শুই আছে হয় কিন্তু ভাল অট্টালিকাত থকা মানুহ ৰাতি স্লিপিং টেবলেট খাব লাগে ডায়েবেটিছৰ ঔষধ খাব লাগে তেওঁলোকৰ স্লিপিং টেবলেট খাইও টোপনি নাহে কিয় মেণ্টেল ডিষ্টাৰ্বেঞ্চ ইজ দেয়াৰ গতিকে মানসিক সন্তুলনটো ৰক্ষা কৰিবৰ কাৰণে আপুনি প্ৰথমতে অনুভৱ কৰিব লাগিব যে হোৱাট ডু আই ৱান্ট টু বি মই কি হ'ব বিচাৰোঁ তাৰ কাৰণে মোক কি কি বস্তু লাগে কিমানখিনি লাগে সেই কথাটো ঠিক কৰি লওক প্ৰথমতে আপুনি ঠিক কৰি লৈ পেলাই সেই অনুপাতে লক্ষ্যটো স্থিৰ কৰি আগবাঢ়ক সুস্থিৰভাৱে আগবাঢ়ক ধামখুমীয়াত নাযাব মই আটাইকে অনুৰোধ কৰিছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক ধামখুমীয়াত যাব নালাগে এটাই লক্ষ্য ভালকে ফিক্স কৰি লওক আৰু জীৱনটো খুব মধুৰ জীয়াই থাকিব জানিব লাগিব জীৱনটো সঁচাকৈ মধুৰ ইউ হেভ টু আৰ্ণ দ্য ট্ৰিক্স জীৱনটো উপভোগ কৰাৰ কাৰণে আপোনাৰ যিখিনি মানে আহিলা লাগে সেইখিনি আপুনি গোটাই ল'ব পাৰিব লাগিব বহুত মানুহ আছে ভালকে জীয়াই থাকিব নাজানে মই সবকে অনুৰোধ জনাইছোঁ দুর্যোগের মাজত ভালকে জিয়াই থাকিব পড়াটো জীবন আর জীবনের মাদকতাটো তাতে নহলে আমি স্যার আপনার হসাই দেই আপনার কথা হয়তো ইমান খারমর্ম আছে ইমান তত্ত্বগধুর যে পাতি থাকিলে শেষেই নহব মই এই স্টুডিওর মজত আকৌ এবার আপনার লগ পর প্রতিশ্রুতিরে আজি আমার অনুষ্ঠান আমি খামুরিব লাগিব স্যার আমার সময় কম হয়ে আছে কিন্তু আপনি আজি যিখিনি কথা কলে বিশেষকে ছাত্র ছাত্রীর বর্তমান পরিস্থিতির উপর বিচার বিবেচনা করে বা বেস করে সেইখিনি হয়তো তেওঁলোকে লবলে পাৰিব বলে মই এটা নিজের ফালৰ পৰা আশা ৰাখিছোঁ মই যিহেতু এজন শিক্ষক হিচাপে ময়ো বহুত ষ্টুডেণ্টৰ লগত মই সদায় জড়িত হৈ থাকোঁ আৰু তেওঁলোকক মই সদায় এটাই কবলৈ শিকাওঁ যে প্ৰথমে তুমি নিজক চোৱা নিজক ফাইট কৰা যেতিয়া নোৱাৰিবা তুমি তেতিয়া বেলেগৰ সহায় লোৱা
কিন্তু এটো নহয় যে বেলেগৰ ওপৰত নিৰ্ভয় কৰি তুমি জীয়াই থাকিব লাগিব গতিকে স্যার আপোনাক ষ্টুডিঅত মাতি আনাৰ বাবদ আমি সঁচাই আনন্দিত হৈছো আপুনি আহাৰ বাবদ আপোনাক অশেষ ধন্যবাদ ধন্যবাদ আপোনালোকেও মোৰ ভাল লাগিলে আমাৰ কথা পাতি পেলাই আৰু হয় এনেকুৱা একোটা অনুষ্ঠানৰ মাজে আমি যদি আমাৰ উঠি অহা প্ৰজন্মটোক অলপ উৎসাহিত কৰিব পাৰোঁ তেতিয়াই হলে আমাৰ জীৱনৰ সাৰ্থকতা এইটো কাৰণেইতো আমাক কেনেকুৱা অৱস্থানৰ লগত দিয়া হৈছে আজি আমাৰ অনুষ্ঠান ইমানতে আমি সামৰিছো আজি ছাৰৰ যিখিনি বিশেষ কথা সেই কথাখিনিত সঁচাই সাৰমৰ্ম আছে মই সকলো ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকৰ অভিভাৱকলৈকো মই এটা বিশেষভাৱে অনুৰোধ কৰিছোঁ যাতে সময়ৰ লগত পৰিস্থিতিৰ লগত খাপ খুৱাই ল'ৰা ছোৱালীক বুজিবলৈ চেষ্টা কৰক আৰু ল'ৰা ছোৱালীক এনেকুৱা কিছুমান সুবিধাৰ পৰা যিখিনি আপুনি দিব পাৰে বঞ্চিত নকৰিব আৰু যিখিনি দিব নোৱাৰে সেইখিনি তেওঁলোকক বুজাই তেওঁলোকক মানসিকভাৱে শান্তি কৰি তেওঁলোকক যাতে মৰমেৰে স্নেহৰে তেওঁলোকক বুজাই লৈ নিজৰ জীৱনটো ভালকৈ নিয়াবলৈ পাৰে সেই হিচাপে তেওঁলোকক যাতে এটা সামান্য শিক্ষা দিয়ক আমাৰ অনুষ্ঠানটো চাবলৈ নাপাহৰিব এইখিনি কৈ মই আজি আমাৰ অনুষ্ঠান সামৰণি মাৰিছোঁ নমস্কাৰ নমস্কাৰ আপোনালৈ ধন্যবাদ